এতিয়া আমি এই তালিতে আমি তিনটা শব্দ উলিয়াব লাগিব হয় পাওঁ পওঁ ধুং এই তিনটা শব্দ আমি প্ৰথমতে ঢোল ভাগ যদি আমি বজাবলৈ শিকোঁ তেতিয়া এই তিনিটা শব্দ আমি শিকি ল'ব লাগিব হয় তাৰপিছত আমি যিখন হাতে এই মাৰিডাল লওঁ এই মাৰিডাল লৈ পেলাই এইফালে আমি কোবনি বুলি কোৱা হয় এইফালে কোবনি বুলি কোৱা হয় ইয়াত বিশেষ মানে দুটা মাত্ৰতে বিভক্ত থাকে যেনে ঘেন আৰু খিত হয় এই দুটা মাত্ৰত বিভক্ত থাকে প্ৰথমতে কয় ঘেন তাৰপিছত খিত আমি ৰাইজে জনা উচিত তাৰপিছত দুইখন হাত লগ লগাই পেলাই আমি লাহে লাহে ৰগৰ দিবলৈ শিকিব লাগিব ঘেন আৰু খিত তাৰপিছত আমি দুইখন হাত লগাই নাই এইকেইটা বস্তু আপুনি আকৌ দেখুৱাব লাগিব তাৰমানে কি আকৌ মই আপোনাৰ সোঁ হাতখন চামগে আপুনি প্ৰথমতে বাওঁ হাতখন দেখুৱাই লওক অকল এটা ঘেনটোৱে কৰো ঘেনটো কেনেকে বজাইছে ঘেন আকৌ বাৰু বজাওক হয় ফ্ৰেণ্ডছ দেখিছেনে এইটো ঘেন বজাইছে ঘেন হাই ফ্ৰেণ্ডছ এইটো ঘেন বজাওক ঘেনটো আকৌ এবাৰ বজাওক খুব ভাল হৈছে এতিয়া আমি ৰাইট হেণ্ডখন দেখুৱাম আচলতে আপুনি কয় অলপ যদি পাছলৈ আহে হয় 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 ঠিক আছে এতিয়া এই ঘেনটো বজাওঁতে সোঁ হাতখনে কেনেকে বজাইছে হয় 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 আকৌ এবাৰ বজাওক খুব ধুনীয়া এতিয়া ঘেনৰ পাছত কি আহিব খিত খিত আহিব খিতটো হয় খিতটো সোঁ হাতখন চাওক হয় হয় এইটো বৰ এইটো এটা শিকিবলগীয়া কথা হয় খিতটো চাওক হয় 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 এতিয়া আপুনি বাওঁ হাতখন চাওক হয় বাওঁ হাতখন বজাওক খিতটো চাওক হয় হয় এইটো খিত হৈ গ'ল এতিয়া আকৌ ঘেনটো বজাওক আকৌ খিত হয় এতিয়া সোঁ হাতখন ঘেন খিত একেলগে বজাওক সোঁ হাতখন বৰ ধুনীয়া বৰ ধুনীয়া বৰ ধুনীয়া হয় এতিয়া আমাৰ ঘেন খিতটো হৈ গ'ল তাৰ পাছৰ অৱস্থাত কি হ'ব পাছৰ লেছনত অৱস্থাত আপুনি তাৰ পাছৰ অৱস্থাত আপোনাৰ উজু উজু কিছুমান চেও আছে হয় এই চেওবিলাক আমি শিকিব লাগিব হয় এতিয়া আমি এই তালিতে আমি তিনিটা শব্দ উলিয়াব লাগিব হয় পাওঁ পওঁ ধুং এই তিনিটা শব্দ আমি প্ৰথমতে ঢোল ভাগ যদি আমি বজাবলৈ শিকোঁ তেতিয়া এই তিনিটা শব্দ আমি শিকি ল'ব লাগিব তাৰপিছত আমি যিখন হাতে এই মাৰিডাল লওঁ এই মাৰিডাল লৈ পেলাই এইফালে আমি কোবনি বুলি কোৱা হয় এইফালে কোবনি বুলি কোৱা হয় ইয়াত বিশেষ মানে দুটা মাত্ৰতে বিভক্ত থাকে যেনে ঘেন আৰু খিত এই দুটা মাত্ৰত বিভক্ত থাকে প্ৰথমতে কয় ঘেন তাৰপিছত খিত এতিয়া আপুনি এটা কৈছে খঙিয়াঢ় আপুনি কি ক'লে এই শব্দ দুটা ঘেন ঘেন আৰু খিত ঘেন আৰু খিত কিন্তু ঘেন আৰু খিত বুলি কওঁতে আপুনি সোঁ হাতো বজাইছে খিতটো শব্দ দিবলৈ ইয়াতে টিপা এটা দিবলগা হয় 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 সেই বস্তুটো আমি ৰাইজে জনা উচিত আকৌ আকৌ কওকচোন ঘেন আৰু খিত হয় গতিকে টিপা এটা খিতটো কওঁতে আমি টিপা এটা দিবলগীয়া হয় ঘেনটো কেনেকে বজাই এইটো ঘেন ঘেন কেনেকে বজাই ঘেন হয় খিত অ'কে তাৰপিছত দুইখন হাত লগ লগাই পেলাই আমি লাহে লাহে ৰগৰ দিবলৈ শিকিব লাগিব ঘেন আৰু খিত তাৰপিছত আমি দুইখন হাত লগাই নাই এইকেইটা বস্তু আপুনি আকৌ দেখুৱাব লাগিব তাৰমানে কি আকৌ মই আপোনাৰ সোঁ হাতখন চামগে আপুনি প্ৰথমতে বাওঁ হাতখন দেখুৱাই লওক অকল এটা ঘেনটোৱে কৰো ঘেনটো কেনেকে বজাইছে ঘেন আকৌ বাৰু বজাওক হয় ফ্ৰেণ্ডছ দেখিছেনে এইটো ঘেন বজাইছে ঘেন হাই ফ্ৰেণ্ডছ এইটো ঘেন বজাওক ঘেনটো আকৌ এবাৰ বজাওক খুব ভাল হৈছে এতিয়া আমি ৰাইট হেণ্ডখন দেখুৱাম আচলতে আপুনি কয় অলপ যদি পাছলৈ আহে হয় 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 ঠিক আছে এতিয়া এই ঘেনটো বজাওঁতে সোঁ হাতখনে কেনেকে বজাইছে হয় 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 আকৌ এবাৰ বজাওক খুব ধুনীয়া এতিয়া ঘেনৰ পাছত কি আহিব খিত
খিত আহিব খিতটো অ হয় খিতটো হুহাতকন চাও হয় অ এটো বৰ এটো এটা হিকিবলগিয়া কথা হয় খিতটো চাও হয় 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 এতিয়া আপুনি বাহতকন চাও হয় কে বাহতকন পজা খিতটো চাও হয় হয় এটো খিত হৈ গল এতিয়া আকো ঘ্ৰেনটো বজাও আকো খিত হয় হয় এতিয়া হুহাতখন ঘ্ৰেন খিত একেলগে বজাও হুহাতখন বৰ ধুনীয়া বৰ ধুনীয়া বৰ ধুনীয়া হয় এতিয়া আমাৰ ঘ্ৰেন খিতটো হৈ গল তাৰ পাছৰ অৱস্থাত কি হ'ব উজু উজু কিছুমান চেও আছে এই চেওবিলাক আমি শিকিব লাগিব উজু চেও একেবাৰে উজু চেও আপোনাৰ খুচৰিত যিবিলাক পদ দিয়া হয় এই পদ দিয়া হয় আমাৰ মানে গৃহস্থ ঘৰৰ চোতালত গৈ যিভাগ আমাৰ আৰম্ভণি মানে হুঁচৰি পদৰ আৰম্ভণি যিভাগ ঢোল বজোৱা হয় সেই ঢোলভাগ অলপ উজু হয় বজাবৰ কাৰণে সেই তাৰ পৰা আৰম্ভ কৰি লাহে লাহে বিহুখন বিহুখনলৈ গতি কৰিব গতিকে জয় জয়তে গৃহস্থ ঘৰত গৃহস্থ কুশলৰ ঠেৰ বুলি কৈ পেলাই যিভাগ যিটো চেও ঢোলত বজোৱা হয় সেই চেওৰ পৰা আৰম্ভ কৰিব লাগে সেইটো কেনেকে কৰে সেইটো চেও আপোনাৰ আৰম্ভ কৰিব লাগিব গৃহস্থ আমি গেট খুলিলো হয় গেট খুলি লাহে লাহে ঘেন খিতৰ পৰা এটা ৰগৰ আছে ৰগৰটো দি পেলাই সমগ্ৰটো আমি আহি গলো হয় হয় আহি গৈ পেলাই আমি চোতালত নিজৰ নিজৰ পজিশ্যন লৈ ল'লো হয় হয় গৃহস্থৰ চোতালত আমি নিজৰ নিজৰ পজিশ্যন লৈ ল'লো লৈ লোৱাৰ পাছত এটা চেও আছে সেই চেওৰ পৰা বিহুখন আৰম্ভ হয় হয় সেই চেওটো হৈছে হয় হয় মুখে সেই চেওটো হৈছে আজিহে মোৰ লাগিছে আজিহে মোৰ মানে পাঁচ বছৰ গৱেষণাৰ অন্তত এনেকুৱা লাগিছে আজিহে মই মানে দিব্য জ্ঞান লাভ কৰিছো মানে এজন ওজাৰ প্ৰকৃত ওজাৰ হাতত মানে আহি পাইছোহি আৰু তেখেতৰ হাতৰ এই চাপৰখিনি গোটেই ঢোলৰ জ্ঞানখিনি আমি ৰাইজক দিবলৈ সক্ষম হৈছো ইমান ভাল লাগিছে নহয় আপুনি যি ধৰণে মানে আপুনি বৰ্ণনা কৰিছে মই কনভিন্স তাৰমানে আৰু মই গম পাওঁ আপোনাৰ এইখিনি গোটেই কোটি কোটি ল'ৰা ছোৱালী পৃথিৱীৰ কোটি কোটি ল'ৰা ছোৱালীয়ে চাব মানে এই টিউটৰিয়েলখন আৰু ঢোলৰ আজিলৈকে 2022ৰ পৃথিৱীৰ আটাইতকৈ বেষ্ট টিউটৰিয়েলখন ইমান ভাল লাগিছে এই যে আপুনি ৰগৰটো কওকচোন ৰগৰটো কেনে ইমান ধুনীয়াকে বজাইছে ৰগৰটোৰ টেকনিকটো দেখুৱাওকচোন ৰগৰটোৰ টেকনিক মানে এইবিলাক হেৰি মই আগতে কৈছো যে ঢোলটো নিজৰ ঘৰত ৰাখিব লাগিব হয় আৰু সময় অনুযায়ী ইয়াক চাপবিলাক বজাই থাকিব লাগিব হয় বজাই থাকিলে আপোনাৰ এদিন আপোনাৰ আপুনি ৰগৰটো বেছি হৈ গুচি যাব হয় হয় এতিয়া প্ৰথমতে আমাৰ ঢোল বজাওঁতে ৰগৰ দিয়ে এতিয়া আপুনি মোক যেতিয়া কৈছে যে ৰগৰ প্ৰথমতে এনেকে হয় প্ৰাইমেৰী স্কুলত হাইস্কুলত বেলেগ হয় কিন্তু প্ৰাইমেৰী স্কুলৰ বাহঁতখন একেই আপুনি বজাওকচোন প্ৰাইমেৰী প্ৰথমতে কেনেকে শিকে প্ৰথমতে ল'ৰাটোৱে ল'ৰাজনে শিকোতে এনেকে শিকিব এতিয়া অলপ ছেকেণ্ডেৰী স্কুল খুব ধুনীয়া কলেজত পালে এতিয়া এতিয়া আপোনাক সুধিম দেই এতিয়া শুনো সুধিম খঙীয়াঢ় ৰগৰটো প্ৰাইমেৰী স্কুলত ল'ৰাই কেনেকে বজে প্ৰাইমেৰী স্কুলত অলপ আগলৈ কলেজলৈ